হেল্ল' বন্ধুসকল, মই আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল লুহিত টেকলৈ। আপোনালোকে থাম্বনেলত দেখিবলৈ পালে এটি ধুনীয়া লগো, আৰু সেই লগোটো আমি বনাম। আপোনালোকে ভিডিঅ'টো চাই থাকক শেষলৈকে। যদিহে ভিডিঅ'টো ভাল লাগে, লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেল আইকন ঘণ্টিটো দবাবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চাব, অকণমানো স্কিপ নকৰাকৈ। যদিহে ভিডিঅ'টো স্কিপ কৰে তেতিয়াহ'লে আপোনালোকে এনেকুৱা লগো ক'ৰবাত হ'লেও ক'ৰবাত ভুল হ'ব পাৰে। লগোটো বনাবলৈ আপোনালোকক লাগিব পিক্সেল এপ এপ্লিকেশ্যন। সেই এপটো আপোনালোকে প্লে ষ্ট'ৰত পাই যাব। আপোনালোকে টেক্সটত দুবাৰ ক্লিক কৰিব। দুবাৰ ক্লিক কৰাৰ পিছত আপোনালোকে চেনেলটোত দুটা আখৰ আপোনালোকে লৈ ল'ব। যেনেধৰণে মোৰ চেনেলটো মই দুটা আখৰ লৈ লৈছোঁ। তাৰপিছত আপোনালোকে অ'কেত ক্লিক কৰিব। অ'কেত ক্লিক কৰোঁতে আপোনালোকৰ স্ক্ৰীনলৈ আহি যাব। স্ক্ৰীনলৈ অহাৰ পিছত আপোনালোকে ৰিলেটিভ পজিশ্যনটো ক্লিক কৰিব। তাৰপিছত আপোনালোকে ওপৰ লাইনৰ মাজৰটোত আৰু তলৰ লাইনৰ মাজৰটোত ক্লিক কৰি দিব। ক্লিক কৰি দিওঁতে আপুনি দেখিব চব ফালৰ পৰা সমান হৈ গৈছে। তাৰপাছত আপোনালোকে এটি ফন্ট চিলেক্ট কৰিবলৈ হ'লে আপোনালোকে AB ফন্ট বুলি লিখা আছে, তাত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰি পিনে আপোনালোকে যে দেখিবলৈ পাইছে মই 3 নম্বৰ ফন্টটো চিলেক্ট কৰিছোঁ, সেইটো আপোনালোকে কোনো ডাউনলোড কৰিবলৈ দৰকাৰ নাই। আপোনালোকে পিক্সেল এপ এপ্লিকেশ্যনতে পাই যাব। তাৰপিছত আপুনি স্পেচিঙত ক্লিক কৰিব। স্পেচিঙত ক্লিক কৰাৰ পিছত আপোনালোকে আখৰকেইটা অলপ এডজাষ্ট কৰি ল'ব। তলত এডজাষ্ট লাইন দেখিবলৈ পাইছে, তাত আপোনালোকে এডজাষ্ট কৰি ল'ব আপোনালোকৰ কিমানটোত ভাল লাগে। এডজাষ্ট কৰি হোৱাৰ পিছত আপোনালোকে নিউ টেক্সট ক্লিক কৰিব। নিউ টেক্সট ক্লিক কৰি পিনে আপোনাৰ যিটো চেনেলৰ নাম, সেই নামটো আপোনালোকে টাইপিং কৰি দিব। আপোনালোকৰ চেনেলৰ নামটো আপোনালোকে ডাঙৰ আখৰকেইটা তলত ধুনীয়াকৈ বহাই দিব। বহাই দিয়াৰ পিছত আপোনালোকে এডজাষ্ট কৰি ল'ব। তাৰপিছত এতিয়া আখৰকেইটা অলপ দেখিবলৈ সৰু সৰু লাগিছে, তাক ডাঙৰ কৰিবলৈ আমি বল্টত ক্লিক কৰিম। বল্টত ক্লিক কৰিবলৈহে আপোনালোকে চুৱাইপ কৰিব চাইডলৈ। চাইডলৈ চুৱাইপ কৰোঁতে আপোনালোকে বি ষ্টাইল বুলি এটা দেখিবলৈ পাব, তাত আপোনালোকে ক্লিক কৰিব। তাৰপাছত বিটোত ক্লিক কৰি দিব। আপোনালোকৰ আখৰটো বল্ড হৈ যাব। তাৰপিছত আমি আখৰকেইটা ষ্টাইল দিবলৈ আকৌ আমি ক্লিক কৰিলোঁ ফ্ৰণ্টত। ফ্ৰণ্টত ক্লিক কৰি পিনে আমি এটা আকৌ ফন্ট চিলেক্ট কৰি ল'লোঁ। তাৰপিছত আমি আখৰকেইটা কালাৰ দিম। কালাৰ আপোনালোকে চিলেক্ট কৰিবলৈ হ'লে প্ৰথম আপোনালোকে চুৱাইপ কৰিব। চুৱাইপ কৰি কালাৰত ক্লিক কৰিব। কালাৰত ক্লিক কৰি আপোনালোকে দুইটা আখৰকে আমি ব্লেক কালাৰ দিম। কালাৰ দিয়া হৈ গ'ল। কালাৰ দিয়া হোৱাৰ পিছত আমি এতিয়া এটা ইমেজ চিলেক্ট কৰিম, টেমপ্লেট। সেই টেমপ্লেটটো আপোনালোকে ডিছক্ৰিপশ্যন বক্সত পাই যাব, তাৰ পৰা আপোনালোকে ডাউনলোড কৰিব। সেই ফ্ৰেমটোক আনিবলৈ আপোনালোকে ইম্পৰ্টত ক্লিক কৰিব। ইম্পৰ্টত ক্লিক কৰি গেলেৰীলৈ গুচি যাব। গেলেৰীত আপোনালোকে দেখিবলৈ পাব এনেধৰণে ফ্ৰেম এটা আছে, আৰু সেইটো আনি আপোনালোকে এডজাষ্ট কৰি ল'ব। তাৰপিছত আপোনালোকে লেয়াৰত ক্লিক কৰিব। লেয়াৰত ক্লিক কৰোঁতে আপোনালোকে তলত দুটা চিম্বল দেখিবলৈ পাব, হোৱাইট কালাৰ যিটো চিম্বল, তাত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰি পিনে আপোনালোকে ওপৰত তিনিটা ৰাইট চিন দি ল'ব। ৰাইট চিন দি পিনে আপোনালোকে তলত দুটা ঘৰৰ নিচিনা দেখিবলৈ পাব, তাত ক্লিক কৰি দিব। ক্লিক কৰি দিওঁতে আপোনালোকে গোটেই তিনিটা লগ খাই আপোনালোকৰ এটা হৈ যাব। এটা হোৱাৰ পিছত আপোনালোকে দেখিবলৈ পাব এটা টেক্সট ষ্ট'ৰ বুলি, তাত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰি পিনে ইমেজত ক্লিক কৰিব। ইমেজত ক্লিক কৰোঁতে আপোনালোকে মই যিমানকেইখন টেমপ্লেট ব্যৱহাৰ কৰিছোঁ গোটেইকেইখন ডিছক্ৰিপশ্যনত দি দিম। আপোনালোকে তাৰ পৰা গোটেইকেইখন ডাউনলোড কৰি ল'ব। তাৰপিছত আপোনালোকে কেনেকৈ এডজাষ্ট কৰিছোঁ, কেনেকৈ লগাইছোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো। তাৰপিছত আমি ইয়াক 3D লুকছ দিবলৈ হ'লে আপোনালোকে 3D ক্লিক কৰি দিব, স্পেচ 3Dত। তাৰপিছত আপোনালোকে এনিবেল কৰি ল'ব। এনিবেল কৰাৰ পিছত আপোনালোকে স্ক্ৰল ডাউন কৰি তললৈ যাব। তললৈ গৈ পিনে আপোনালোকে কালাৰত ক্লিক কৰিব। কালাৰত ক্লিক কৰি পিনে আপোনালোকে কালাৰটো চইচ কৰি ল'ব। আপোনালোকে দেখিবলৈ পালে মই অৰেঞ্জ কালাৰটোকে চিলেক্ট কৰি ল'লোঁ, মোৰ ভাল লাগিলে বাবে। আপোনালোকে বেলেগ কালাৰো চিলেক্ট কৰি ল'ব পাৰে। তাৰপিছত আপুনি আকৌ 3Dটোত ক্লিক কৰিব। 3Dটোত ক্লিক কৰি তাৰমানে এডাল ডিছপ্লিট বুলি লিখা আছে, তাত সেইটো 1 নম্বৰলৈ কৰি ল'ব। মই যেনেধৰণে কৰি লৈছোঁ। তাৰপিছত আপুনি ৰাইট চিনত ক্লিক কৰি দিব। তাৰপিছত আপুনি ফ্ৰম গেলেৰী বুলি এটা অপশ্যন পাব, তাত আপোনালোকে ক্লিক কৰি ল'ব। ক্লিক কৰি পিনে আৰু এখন টেমপ্লেট আছে, সেই টেমপ্লেটখন আপোনালোকে ডাউনলোড কৰি ল'ব। ডিছক্ৰিপশ্যনত দিয়া থাকিব। ডাউনলোড কৰি পিনে তাৰপিছত আমি তাত লগোটোৰ লগত লগাই দিম। তাৰপিছত আপোনালোকে প্ৰথমে মই যেনেধৰণে দেখুৱাইছিলোঁ তেনেধৰণে কৰি পিনে আপোনালোকে মিডল চেণ্টাৰলৈ আনি ল'ব। আনি লোৱাৰ পিছত আমাৰ লগো সম্পূৰ্ণ হৈ গৈছে। এতিয়া আপোনালোকে সেই লগো ইউটিউব, ফেচবুক, ইনষ্টাগ্ৰাম আপোনালোকে সকলো প্ৰফাইলতে লগাব পাৰিব। ভিডিঅ'টো ইমানেই আছিল। যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষতে থকা বেল আইকন ঘণ্টিটো দবাবলৈ নাপাহৰিব। ভিডিঅ'টো চাই আপোনালোকে কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আপোনালোকে লগোটো ছেভ কৰোঁতে সদায় আল্টাৰতে ছেভ কৰিব, তাতে আছে অপশ্যনটো চাই ল'ব। পুনৰ নতুন এটা ভিডিঅ'ত আপোনালোকক
লগ পাম বুলি আশা থাকিল। আজিলৈ আহিছোঁ তেনেহ'লে বাই।